নমস্কাৰ। আজি জনপ্ৰিয় কণ্ঠশিল্পী তথা যুৱ প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গৰ 48 সংখ্যক জন্মদিন। 1972 চনৰ আজিৰ দিনটোতে জন্মগ্ৰহণ কৰিছিল জুবিন গাৰ্গে। 1992 চনত জুবিন গাৰ্গে অনামিকা নামৰ প্ৰথম এলবামটো মুক্তি দিয়ে। অনামিকাৰ মুক্তিৰ পিছতে অসমৰ পেচাদাৰী সংগীত জগতৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰে জুবিন গাৰ্গ। আজি জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ 48 সংখ্যক জন্মদিন। জুবিন গাৰ্গ এগৰাকী কণ্ঠশিল্পীৰ লগতে সমান্তৰালকৈ সংগীত পৰিচালক, গীতিকাৰ, চলচ্চিত্ৰ অভিনেতাৰ লগতে জুবিন গাৰ্গ এজন সমাজ সেৱক। জুবিন গাৰ্গৰ জনপ্ৰিয় এলবামসমূহৰ ভিতৰত আছে অনামিকা, অনুৰাধা, মায়া, আশা, ৰং, মুক্তি, পাখি, সপোন, বান্ধৈ, চিনাকি মন, লাজুকী মন, ৰুমাল, বাহী, সন্ধ্যা তৰা, পাৰিজাত, মা আৰু জুবিন গাৰ্গৰ পৰিচালনাৰে নিৰ্মিত কথা ছবি হৈছে কাঞ্চন ৰন্ধা, মিছন চাইনা, তুমি মোৰ মাথো মোৰ। এই কথা ছবি তিনিখন জুবিন গাৰ্গৰ অসমৰ অনবদ্য অৱদান। বঙালী কথা ছবি সুধু তুমিৰ বাবে জুবিন গাৰ্গে লাভ কৰিছে 2005 চনত শ্ৰেষ্ঠ সংগীত বঁটা। হিন্দী কথা ছবি গেংষ্টাৰৰ ইয়া আলী গীতটোৰ বাবে জুবিন গাৰ্গে 2007 চনত লাভ কৰিছে গ্ল'বেল এৱাৰ্ড আৰু ষ্টাৰডাষ্ট এৱাৰ্ডৰ লগতে শ্ৰেষ্ঠ নৈপথ্য সংগীত শিল্পীৰ বঁটা। ইয়াৰ উপৰিও এক্স অফ চাইলেঞ্চৰ বাবে জুবিন গাৰ্গে লাভ কৰিছে ৰাষ্ট্ৰীয় ৰজত কমল বঁটা। কণ্ঠশিল্পী জুবিন গাৰ্গৰ জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰি মই ৰিজু ষ্টুডিঅ'ৰ পৰা বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব PI News, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। ধন্যবাদ।